ঘৰৰ ওচৰতে আছে পুখুৰী। নিশা পতি পত্নী দুয়ো পুখুৰীৰ পাৰত বহি আছিল। ইয়াৰ পিছতেই ভাত বাঢ়িবলৈ ঘৰলৈ গৈছিল পত্নী। সেই সময়তে ঘটিল অঘটন। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত ৰছীপথা নেপালী গাঁৱত সংঘটিত হয় এই ঘটনা। নিশা পুখুৰীত পৰি মৃত্যু খাবটিলে 40 বছৰীয়া প্ৰশান্ত চুতীয়া নামৰ লোকজনে। পুখুৰী পাৰত উদ্ধাৰ হয় লোকজনৰ চেণ্ডেল আৰু পিন্ধা চোলাটো। মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে আৰক্ষীয়ে। মৃত্যুৰ সময়ত পৰিয়ালত পিতৃ পত্নী আৰু দুই কন্যাক এৰি থৈ গৈছে লোকজন। 8:30 বজাত নিশা আমাৰ দাদাৰ কি বুলি কয় পানীত পৰি মৃত্যু হয়। কথাটো এনেকুৱা ধৰণৰ যে কি বুলি কয় পুখুৰী পাৰত কি বুলি কয় তেওঁ বহি আছিলে আৰু বহি থকাৰ অৱস্থাত কি বুলি কয় বৌ আছিলে লগত, বৌ কথা পাতি আছিলে তেওঁৰ লগত আৰু কি বুলি কয় তেওঁ মানে কি বুলি কয় গুচি আহে ঘৰত ভাত বাঢ়িবৰ কাৰণে। আৰু তেতিয়া মানে কি বুলি কয় ভাত বাঢ়ি পিনে উভতি যায় আৰু তেতিয়া দেখে কি বুলি কয় দাদা পানীত পৰি পিনে আপোনাৰ কি বুলি কয় মৃত্যু হৈছে। কেনেকৈ গম পালে যে পানীত পৰিছে? পানীত পৰিছে মানে কি বুলি কয় চাউণ্ড শুনিছে আৰু চাউণ্ড শুনি গৈ পিনে দেখে আৰু চেণ্ডেলৰ স্পটিং দেখে তাত তেনেকৈ মানে কি বুলি কয় মৃত্যু হয় বুলি কি বুলি কয় গম পায়। কি নাম তেখেত? তেখেতৰ প্ৰশান্ত চুতীয়া। ঘৰ ক'ত? ঘৰ ৰছীপথাৰ নেপালী। পৰিয়ালত কোন কোন? পৰিয়ালত তেওঁৰ পিতৃ আছে আৰু তেওঁৰ ছোৱালী দুগৰাকী আৰু তেওঁৰ পত্নী। কাম কি কৰিছিলে তেওঁ? কাম তেওঁ দিন হাজিৰা কৰিছিলে।